ছাবস্ক্ৰাইব কৰক আৰু মই দিয়া ভিডিঅ'বোৰ ক্ৰম অনুসৰি পাই থাকিবলৈ বেল আইকনটো দবাই দিয়ক। নমস্কাৰ বন্ধুসকল, আশা কৰোঁ ভালে আছে। মই আজি আপোনালোকক এনে এটা গীত শুনাবলৈ লৈছোঁ যিটো গীত মই এজনী ছোৱালীক লৈ লিখিছিলোঁ। এনে এজনী ছোৱালীক লৈ লিখিছিলোঁ যিজনী ছোৱালী সমগ্ৰ মানৱ জাতিৰ অৱসাদগ্ৰস্তসকলৰ কাৰণে প্ৰেৰণাৰ স্বৰূপ হ'ব পাৰে, যিজনী ছোৱালী হতাশাগ্ৰস্ত হৈ পৰা বহু মানুহৰ আদৰ্শস্বৰূপ হ'ব পাৰে। আমি আটাইয়ে জানো ষ্টিফেন হকিংছ, মটৰ নিউৰন ডিজিজ ৰোগত আক্ৰান্ত ষ্টিফেন হকিংছৰ মগজুটোৰ বাদে গোটেই শৰীৰটোৱে আছিল নিষ্ক্ৰিয় হৈ পৰিছিলে, মগজুটো অকল সক্ৰিয় হৈ আছিলে। আমি সিমান দূৰলৈ নাযাওঁ, আমাৰ সৌহৃদিনা আমাৰ মাজৰ পৰা আঁতৰি যোৱা অতি আদৰৰ অতি মৰমৰ দীপালী বৰঠাকুৰ বাইদেউ, তেওঁৰ সেই একেই ৰোগতে ভুগিছিলে, মটৰ নিউৰন ডিজিজ। মই যিজনী ছোৱালীৰ কথা ক'ব লৈছোঁ তেওঁ দুৰ্ভাগ্যক্ৰমে সেই ৰোগতে আক্ৰান্ত, তেওঁ আন কোনো নহয় আমাৰ মাজৰে মৌলৈ চহৰৰ জেচমিন আৰা আহমেদ। আপোনালোকে বহুতেই কিজনী নামটো শুনিছে। তেওঁ অকালতে এই ৰোগটোৰ দ্বাৰা আক্ৰান্ত হৈ বৰ্তমানেও শয্যাশায়ী হৈ আছে, কিন্তু শয্যাশায়ী হ'লেও তেওঁৰ উঠত জীৱনৰ যি মধুৰ হাঁহি, সিয়ে আমাৰ দৰে বহু মানুহক প্ৰেৰণা দি যায়। তেওঁ ইতিমধ্যে নিজে একো লিখিব নোৱাৰে, হাত ভৰি লৰাব নোৱাৰে, তেওঁ মুখেৰে কৈ থাকে, আন এজনে লিখি থাকে, তেনেকৈয়ে তেওঁ যথেষ্ট কিতাপ পত্ৰ লিখিছে, বিভিন্ন কাকত আলোচনীত তেওঁ লিখি আছে আজিও। তেওঁৰ মই জেচমিন আৰাই কৈছোঁ নামৰ কিতাপখনত তেওঁ নিজৰ জীৱনৰ বিষয়ে কৈছে আৰু অন্যান্য গ্ৰন্থও তেওঁ লিখিছে, আপোনালোকে কিছুমানে নিশ্চয় পঢ়িছে। তেওঁৰ কথা শুনাৰ পিছৰ পৰাই মই এটা তেওঁৰ প্ৰতি খুব যথেষ্ট আগ্ৰহ এটা অনুভৱ কৰি আছিলোঁ। আৰু তেওঁৰ 4 ফেব্ৰুৱাৰী জন্মদিন তেওঁৰ, আৰু আজিৰ পৰা 3 বছৰ আগত মই সেই জন্মদিনটোৰ আগতো গৈছোঁ আৰু জন্মদিনৰ দিনাও গৈছিলোঁ। মোৰ লগত কাবেৰী কছাৰী ৰাজকোঁৱৰ বাইদেউ, ৰঞ্জুমণি তামুলী বাইদেউ গল্পকাৰ, তেওঁলোক আছিলে, আতাৰুৰ ৰহমান ছাৰহঁত আছিলে, এনেকৈ গৈ তেওঁক লগ পোৱাৰ পিছৰ পৰা জীৱন সম্পৰ্কে মোৰ ধাৰণাটো সলনি হৈ গৈছিলে। মানুহ কিয় জীয়াই থাকিব লাগে, কেনেকৈ জীয়াই থাকিব লাগে, এনেধৰণৰ এই কথাৰ উত্তৰ কিছুমান যেন মই পাই গৈছোঁ। তেওঁ কেনেদৰে জীৱনক ইমান সুন্দৰভাৱে গ্ৰহণ কৰিছে সেই কথা জনাৰ পিছত, সেই কথা দেখাৰ পিছত আপুনি নিশ্চয় প্ৰেৰিত হ'ব। মই তেওঁক লগ পোৱাৰ পিছত ভাবিছিলোঁ তেওঁক লৈ এটা মই গীত লিখোঁ, বেলেগটো কৰিব পৰা বিধৰ মোৰ নাছিলে। গীতটো মই ভিডিঅ' কৰিম বুলিও ভাবিছিলোঁ, কিন্তু মই অৰ্থৰ অভাৱত নোৱাৰিলোঁ, কাৰো সহাৰিও নাপালোঁ। দে গীতটো অডিঅ' 2টা ভাৰ্চন হৈছে, এটা ফিমেল ভাৰ্চন, এটা মেল ভাৰ্চন। মই আজি আপোনালোকক ফিমেল ভাৰ্চনটো শুনাব খুজিছোঁ। গীতটিত কণ্ঠ দিছে জিতু ৰাণীয়ে, তেওঁ ইতিমধ্যে মোৰ গান আগতেও যথেষ্ট গাইছে, আৰু গীতটিত সুন্দৰকৈ সংগীতেৰে সজাইছে আমাৰ ৰঙিয়াৰ হেমন্ত বৰুৱাই। হেমন্ত বড়ো এগৰাকী বড়ো ফিল্মৰ জনাজাত লোক, সকলোৱে জানে বড়ো ফিল্মৰ গীতবোৰ তেওঁ মিউজিক কৰে, বেকগ্ৰাউণ্ড মিউজিক কৰে, খুব সুন্দৰ কৰে। গীতটো শুনিলে আপোনালোকে গম পাব। আহক গীতটো শুনো আৰু জেচমিন আৰাক ঈশ্বৰে ভালে ৰাখক, তেওঁৰ সৃষ্টিশীল কামত নিজকে নিয়োজিত কৰি ৰাখিবলৈ সক্ষম হওক, তাকে আমি কামনা কৰোঁ।